চ' হাই ফ্ৰেণ্ডছ ৱেকম টু আৰ্কি কেমিষ্ট্ৰি চ' ফ্ৰেণ্ডছ যিমান ফাৰ্ষ্ট চিলেকচন আডমিছন হৈ বা যিমানৰ ফাৰ্ষ্ট চিলেকশনৰে আজি ঠাই আডমিছন হ'ব সেনেকৈ যদি চাহুন সৰ টপ থকা ইউনিভৰ্চিৰে আডমিছন কৰিবকু স্লাইড অফ অপচনক অবিব চ' ফ্ৰেণ্ড আপোনাৰ মানে কোৱশ্চিন কৰোঁ কি ছাৰ স্লাইড অফ কিপিৰি অ কৰাাইড অফ কেও মানে কৰি পাৰিব বা কেঁ মানে এলিজিবলাই স্লাইড অফ কৰিবলাইড অফ অ নিশ্চিন্তডমিছন হ'ব কি নাই এইসব বিষয়ে আজি আমি ডিছকছ কৰিব ফ্ৰেণ্ডছ ভিডিঅ'টো লাষ্ট যায় দেখোন যদি ভিডিঅ' পচন্দ আছে ত' ভিডিঅ'ক লাইক কৰোঁ আৰু আপোনাৰ চাং মান সৈতে সেয়াৰ কৰোঁ মই গোটেই পিলাৰ আই ডি লগ ইন কৰিছে আপোনালোক আই ডি লগন কৰি বুজাইক চেষ্টা কৰি আপোনালোক সব ডাউট ক্লিয়াৰ হৈ যাব চ' চলু ভিডিঅ'ৰে ডিছকচ কৰা চ' ফ্ৰেণ্ডছ প্ৰথম কোৱশ্চিন্ তোমাৰ হ'ব কিলাইড আপ কেনে অন কৰি পাৰিব দেখোন ফ্ৰেণ্ড যি মানে ফাৰ্ষ্ট চিলেকচন আডমিছন লাৰি দ মিন্স পেমেণ্ট কৰি চাৰি ওনিভৰ্চিটিৰে যাই তাৰ ৰিপ'ৰ্ট কৰিলাইড অফ কৰিব বা সৰ ছামছৰ অফিচিয়েল ৱেবচাইট্ৰুজৰ আই ডি পাছৱৰ্ড দেই লগ ইন কৰিবে আৰু তাৰ আকাউণ্ট চেকচন যিবি তাক স্লাইড আপ অপচন এক শ' কৰিব স্লাইড অফ কৰি পাৰিব আজি এঘাৰটা পঁয়াছ বা তেইছ অক্টোবৰ এঘাৰটা পঁয়লিছ তোমাক স্লাইড আপ অপচন শ' কৰিব যিমান আডমিছন লিখিছিল কথা হ'ব ছাৰ সমস্ত ক' স্লাইড আপ কৰি পাৰিব আডমিছন হৈছিল তোমাৰ আডমিছন হৈছোঁ তুমি স্লাইড অপ অপাৰিব দেখ মই কৈদে গোটেই পিলাৰ এগজাম্পুল তুমি দেখ এইখ গোটেই পিলাৰ এগাম্পুল মনে কৰ গোটেই পা চারি পাঁচ নম্বর কলেজের সিলেকশন হয়েছে পাঁচ নম্বর রেভেন্সার ইউনিভারিটি সিলেক্টেড হয়েছে এটি নট সিলেক্টেড দিয়েছি তুমি এটি তাহলে এই পিলা এলিজিবল বস লাইড অপ কর উপর উপর কলেজ কু যা ওকে মনে কর গোটে পিলার সিলেকশন হয়েছি ফার্স্ট সিলেকশন তার পেয়ে যাই সিলেক্টেড হয়েছি ফার্স্ট সিলেকশন তাহলে বর্তমানে সে ফার্স্ট সিলেকশন তার সিলেক্টেড বর্তমানে তার তো উপর কলেজ কিছু না বৰ্তমান সি আলাইড অফ কৰিহেনি স্লাইড অফ কৰিব মানে হ'ব তুমি যদি তই অপচন দি থকা মানৰ সাত নম্বৰ অপচনৰে তোমাৰ চিলেকটেড হৈছ তুমি স্লাইড অফ কৰি এক নম্বৰ কি নম্বৰ কিনি নম্বৰ যোন কলেজৰ তোমাৰ ভাকাণ্ট থাকিব তোমাৰ কট অফপ অনুসাৰে তোমাৰ হৈ যাব ত' তুমি উপৰ কলেজ যাই পাৰিব কিন্তু উপৰ কলেজ যদি তোমাৰ চিলেকচন হৈছোঁ ফাৰ্ষ্ট চিলেকশ্যন তোমাৰ চিলেকশ্যন হৈছি তুমি আউ স্লাইড অফ কৰি তলক আমাৰ যিমানৰ ফাৰ্ষ্ট চিলেকচন চিলেকচন হৈ যায় ফার্স্ট সিলেকশন যে কলেজ দিয়ে সেই কলেজে সিলেকশন হয়ে যাই সে স্লাইড অপ করে পেনি কারণ তো উপর কলেজে সে ফার্স্ট প্রিফরেসে সিলেকশন হয়ে যাই সে স্লাইড অপ করে কেউ যাবে যে তলে দিয়ে বা সেখান পাঁচ নম্বর ছ নম্বর এক নম্বর কলেজ ছাড়ি যে এক নম্বর কলেজ ছাড়ি বা ফার্স্ট সিলেকশন ছাড়ি আউ তো কলেজে সিলেকশন হয়েছে সে স্লাইড অপ করে উপর কলেজ যাইপারে দেন আউ গোট কথা হচ্ছে আপনার কোশ্চিন হচ্ছে কি যে আপ অপশন অন কে সে গ্যারটেড

যদি তুমি অন কৰোঁ যদি তোমাৰ ভাল কলেজ তুমি আছিলা যদি তুমি এডমিশ্যন কৰিব পাৰ যদি নকৰি পাৰ স্কিপ কৰি পাৰ তোমাৰ ফাষ্ট আডমিছন তুমি চিকুেৰ ওকে চ' ফ্ৰেণ্ডছ আই থিংক সব ইনফৰ্মেচন তুমি দি পাৰিছোঁ যদি ভিডিঅ' ভাল লাগে ত' ভিডিঅ'টো এক লাইক কৰিব আপোনালোকসকলাৰ কৰিব দেখা হ'ব নেক্সট ভিডিঅ'ৰে